রাজ্যত খহনিয়ার তাণ্ডব, নৈত উটি গল জীয়বেগ, চিন্তিত নৈপরিয়া জনতা। দৃশ্য এয়া দক্ষিণ শালমরা সমষ্টির অন্তর্গত ফকিরগঞ্জর ডাকুরভিটাত। নিশা সোনাই বান্ধটো ছিঙি যাওয়াত সৃষ্টি হয়েছে হাহাকার অবস্থার। ইতিমধ্যে খহনিয়ার ফলত নৈত জাহ গৈছে শিক্ষা প্রতিষ্ঠান, ধর্মীয় অনুষ্ঠানের লগতে বহু পরিয়ালের বাসগৃহ। অঞ্চলটোর একমাত্র ভরসা সোনাই বান্ধ নৈত জাহ যাওয়াত এক হাহাকার পরিবেশের সৃষ্টি হয়েছে। বহুকেইখন গাঁৱৰ মাজত ব্যাহত হৈ পৰিছে যাতায়াত। খহনীয়া ৰোধৰ বাবে সংশ্লিষ্ট বিভাগ তথা চৰকাৰে কোনো ধৰণৰ ফলপ্ৰসূ পদক্ষেপ গ্ৰহণ নকৰাত ক্ষোভ ৰাইজৰ। ইফালে চাওক আপনি, এইফালে বুৰৈবাৰী গাঁও টোটাল ভাঙি গৈ আছে, ইফালে বাছমুৰা আছে সেইটো মানে ভাঙি গৈ আছে। এতিয়ালৈকে আমাৰ ইয়াত লোকাল এমএলএ চাবলৈ অহা নাই, আৰু আমাৰ ইয়াতে যিটো আপোনাৰ হেৰি আছে, এই এমপি সংসদ আছে বদরুদ্দিন আজমল ডাঙৰীয়া, তেওঁ এতিয়ালৈকে আজি আহি পোৱা নাই। ইফালে এয়া ডিব্ৰুগড়ৰ মোহনাঘাটৰ দৃশ্য। চপৰা চপৰে খহিছে ব্ৰহ্মপুত্ৰৰ গড়া। মোহনাঘাটত চহৰৰ সমীপৰে বৈছে ব্ৰহ্মপুত্ৰৰ মূল খুঁটি, ফলত তীব্ৰ ভাবুকি আহিছে ডিব্ৰুগড় চহৰলৈ। যিকোনো মুহূৰ্ততে জলমগ্ন হ'ব পাৰে ডিব্ৰুগড় চহৰ, কাৰণ খহনীয়াগ্ৰস্ত এই অঞ্চলৰ পৰা মাত্ৰ 10 ফুট নিলগতে আছে নগৰ সুৰক্ষা বান্ধ। এনেদৰে যদি খহনীয়া অব্যাহত থাকে তেন্তে নগৰ সুৰক্ষা বান্ধটো জাহ যাব ব্ৰহ্মপুত্ৰত। ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ পানীত বুৰ গৈছে মোহনাঘাটৰ বৃহত্তৰ চৰাঞ্চল। প্ৰশ্ন হয়, খহনীয়া প্ৰতিৰোধৰ বাবে চৰকাৰ তথা সংশ্লিষ্ট বিভাগে ফলপ্ৰসূ ব্যৱস্থা গ্ৰহণ কৰিব কেতিয়া? ডিব্ৰুগড়ৰ পৰা দেৱজিৎ চুতীয়াৰ সহযোগত, জলেশ্বৰৰ পৰা ফাৰুক আখতাৰৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।